এতিয়া মই আছোঁ গুৱাহাটী ৰেলৱে ষ্টেচনত আৰু মই গৈ আছোঁ শিলিগুৰিত শিলিগুৰিৰ পৰা ক'ত যাওঁ এতিয়ালৈকে একো ডিচাইড কৰা নাই গৈ পেলাই ভাবিম যে ক'ত যাওঁ কাৰণ এইটো একদম মানে নভবাকৈ প্লেন কৰিছোঁ আৰু মই এইবাৰ ফাৰ্ষ্ট টাইম ট্ৰেইন জাৰ্ণি কৰিব লৈছোঁ আৰু ইয়াৰ এক্সপিৰিয়েঞ্চটো মই কেনেকৈ পাওঁ আপোনাৰ লগত শ্বেয়াৰ কৰি আছোঁ আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো গুড মৰ্ণিং এতিয়া ৰাতিপুৱা বাজিছে 5টা আৰু মই গৈ পাম 7:30 আৰু ৰাতিটো একদমেই মোৰ টোপনি অহা নাই আৰু মানুহবোৰে যে নাক বজাই গোটেই ৰাতি হৈছে মই এতিয়া আহি পাইছোঁ নিউ জলপাইগুৰি আৰু ইয়াৰ পৰা মই গৈ আছোঁ দাৰ্জিলিং আৰু নিউ জলপাইগুৰিৰ পৰা দাৰ্জিলিং যাওঁতে 4 আৱাৰ্ছমান লাগে দাৰ্জিলিং আহিয়ে এতিয়া গৈ আছোঁ মল ৰোড আৰু মল ৰোড হৈছে হোটেলৰ পৰা ৱাকিং ডিষ্টেঞ্চতে আছে যিটোৰ কাৰণে খোজকাঢ়ি গৈ আছোঁ আৰু গৈ থাকোঁতে হঠাতে বৰষুণ দিলে যিটোৰ কাৰণে হোটেল এখনৰ সন্মুখত আহি থিয় হৈ আছোঁ এতিয়া নাজানো বৰষুণ কেতিয়া এৰে আৰু মই কেতিয়া যাব পাৰোঁ মল ৰোডৰ কাষতে কেইখনমান ষ্ট্ৰীট ফুড আছে যিকেইখনত আপোনালোকে চব খাব পাৰিব ম'ম' চাওমিন চিকেন ফ্ৰাই ৰোল এইবোৰ আছে আৰু বহুত টেষ্টিও বনায় আৰু মই ইয়াতে ফাৰ্ষ্ট টাইম ম'ম'জ ট্ৰাই কৰিছোঁ আপোনালোকে জানে চাগে দাৰ্জিলিং ম'ম'জ কিমান টেষ্টি হয় সেইকাৰণে মই ভাবিছোঁ ফাৰ্ষ্ট টাইম ম'ম'জ খাই লওঁ তাৰপিছত বাকীবোৰ দেখা যাব এতিয়া মই মোৰ হাতত লৈছোঁ একাপ চাহ আৰু আপোনালোকেতো সকলোৱে জানে দাৰ্জিলিং চাহৰ কাৰণে কিমান পপুলাৰ হয় তো মই মোৰ চাহকাপ আৰু ইয়াৰ পৰিৱেশটো এনজয় কৰোঁ এতিয়া মই আৰু মই ভাবাই নাছিলোঁ যে ইয়াতে ইমান ঠাণ্ডা হ'ব ইয়াতে 16-17 ডিগ্ৰীমান হয় আৰু মই একদম চুৱেটাৰ জেকেট অনা নাছিলোঁ আৰু পিন্ধাও নাই আৰু এতিয়া এনেকৈ আছোঁ বেয়া ঠাণ্ডা লাগিছে আজি ৰাতিপুৱা অলপ বেছি সোনকালে হৈছে কাৰণ এতিয়াহে 3:53 হৈছে আৰু মই ওলাই মেলি ৰেডি আৰু এতিয়া আমি গৈ আছোঁ টাইগাৰ হিল চাবলৈ যিটো মানে ছানৰাইজৰ কাৰণে ফেমাছ হয় চাবলৈ মোৰ লগত আপুনিও ছানৰাইজ উপভোগ কৰিব আৰু এতিয়া 5:30 হৈছে আৰু ইমান কুঁৱলী দি আছে নাজানো ছানৰাইজ দেখা পাওঁ নে নাপাওঁ লেটছ সি কি আৰু টাইগাৰ হিলত ইউনিক এটা ছানৰাইজ হয় আৰু ছানৰাইজ হোৱাৰ লগে লগে কাঞ্চনজংঘাখন দেখিব পাৰে যিটো কাৰণে মেইনলি মানুহবোৰে চাব আহে ইয়াৰে ছানৰাইজ 6টা বাজিব আৰু এতিয়া আৰু এতিয়ালৈকে ছানৰাইজ হোৱাই নাই কাৰণ ইমান বেছি কুঁৱলী ইয়াতে
একো দেখাই পোৱা যোৱা নাই কাৰণ ৰাতিপুৱা বহুত বেছি বৰষুণ দিছিলে যেটো কাৰণে একো দেখা পোৱা নাই বেড লাক আৰু আৰু এতিয়া মই আহিছোঁ ৰক গাৰ্ডেন চাবলৈ আৰু ইয়াতে আছে ৱাটাৰফলছ দাৰ্জিলিং আহি যদি টি গাৰ্ডেন নাচাওঁ দেন কি দাৰ্জিলিং আহিছোঁ চ' এতিয়া টি গাৰ্ডেন আহিছোঁ চাওক চাৰিওফালে অকল চাহপাতৰ গছে গছ আৰু ৰাতিপুৱাৰ পৰা এনেকুৱা এটা ধুনীয়া পৰিৱেশ পালে কি লাগে আৰু চাৰিওফালে অকল ওখ ওখ পাহাৰ চাহপাতৰ গছ আৰু ৱেডাৰটো ঠাণ্ডা ইমান ধুনীয়া আৰু এতিয়া আহিছোঁ বাতাসিয়া লুপ এইপিনে টয় ট্ৰেইনো চলে আমি এটা মনেষ্ট্ৰি যিটোৰ নাম হৈছে ড্ৰাগ মনেষ্ট্ৰি আৰু দাৰ্জিলিঙৰ ফেমাছ মনেষ্ট্ৰি হয় চাওক দাৰ্জিলিঙৰ ট্ৰিপটো বহুত কম সময়ৰ কাৰণে আহিছিলোঁ মাত্ৰ এদিনৰ কাৰণে আহিছিলোঁ আৰু এদিনত যিমানখিনি পাৰোঁ চাবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোককো দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এতিয়া মই গৈ আছোঁ ইয়াৰ পৰা গেংটক আৰু ইয়াৰ পৰা গেংটক যাওঁতে 4 ঘণ্টামান লাগিব